কৰ্মচাৰীসকলক জনাই আছোঁ খুব গুৰুত্বপূৰ্ণ খবৰ কিছুমান যে অহাকালি তেইছ জুলাইৰ পৰা যিহেতু লোকসভাৰ অধিৱেশন আৰম্ভ হ'ব আৰু এইটো নিৰ্বাচনৰ পিছত যিহেতু প্ৰথম বাজেট অধিবেশন তো হয়তো বহুতো গুৰুত্বপূৰ্ণ খবৰ কিছুমান আহিব পাৰে কৰ্মচাৰীসকলৰ কাৰণে ধৰক বিশেষকৈ এইথ পে' কমিশ্যন আৰু কৰ্মচাৰীসকলৰ অ' পি এছ পুনৰাই প্ৰৱৰ্তন কৰিব লাগে সম্পৰ্কে হয়তো ভাল খবৰ আহিব পাৰে তো যিহেতু কেইদিনমান আগতে এটা চৰকাৰৰ লগত বৈঠক বহিছিলে চৰকাৰে যি পেঞ্চন সম্পৰ্কীয় যি সমিতি বনাই দিছিলে তেওঁলোকৰ লগত বিভিন্ন সংগঠনক মাতা হৈছিলে কিন্তু সেই সংগঠনবোৰ বিলাকৰ এটাই স্থিতি আছিল যে তেওঁলোকে অ' পি এছৰ দাবী কৰি আছিলে আৰু কৰ্মচাৰীসকলেও বিচাৰে যিহেতু অ' পি এছটো ঘূৰাই ঘূৰি আহক কিন্তু চৰকাৰী পক্ষই তেওঁলোকৰ স্থিতি বেলেগ ফালে লোৱা দেখা যায় তো সেই সম্পৰ্কে এটা বাতৰিও প্ৰকাশ পাইছিলে সেইটো আপোনালোকক দেখাম কিন্তু যিহেতু সেই বৈঠকত যিবিলাক সংগঠন আছিলে তেওঁলোকে এই চৰকাৰে যিটো প্ৰস্তাৱ দিছিলে সেইটো বাতিল কৰিছিল সেই হেতুকে হয়তো অ' পি এছ সম্পৰ্কে চৰকাৰে ভবা চিন্তা কৰিব পাৰে আৰু হয়তো অহাকালি কিবা ভাল খবৰ আহিব পাৰে তো এনেই যিটো বাতৰি কাকতত প্ৰকাশ পাইছিলে পেঞ্চন সম্পৰ্কীয় চৰকাৰৰ ফালৰ পৰা চৰকাৰৰ কমিটিয়ে কি কৈছিলে সেইটো আপোনালোকক মই এইটো ভিডিঅ'ত দেখাই দিছোঁ যিহেতু এটা বাতৰি কাকতত প্ৰকাশ পাইছিলে একৈছ জুলাই তাৰিখে ত' তাতে কি লিখিছিল চাওক জে ভি হোমনাথন সমিতিৰ পৰামৰ্শ মৰ্মে মূল দৰমহাৰ পঞ্চাছ শতাংশ পেঞ্চন হিচাপে আগবঢ়ালেও সেয়া হ'ব চৰকাৰী কৰ্মচাৰীৰ বাবে বৃহৎ খবৰ বাতিল নহয় এন পি এছ ইয়াৰ বিপৰীতে দেশৰ এন পি এছ কৰ্মচাৰীসকলক আশ্বস্ত কৰিব পৰাকৈ অন্য ব্যৱস্থা কাৰ্যকৰী কৰাৰ চিন্তা চৰ্চা কৰিছে কেন্দ্রীয় চৰকাৰে আনকি সকলো ঠিকে ঠাকে থাকিলে এই সম্পৰ্কত তেইছ জুলাইত আনুষ্ঠানিক ঘোষণা কৰাৰ সম্ভাৱনা আছে দিল্লীৰ এক সূত্ৰই জনোৱা মতে তেইছ জুলাইতে এন পি এছ সম্পর্কীয় এক বৃহৎ ঘোষণা কেন্দ্রীয় চৰকাৰে কৰিব পাৰে কেন্দ্ৰীয় চৰকাৰে শেহতীয়াকৈ এন পি এছক লৈ গুৰুত্বপূৰ্ণ বৃহৎ সিদ্ধান্ত কাৰ্যকৰী কৰাৰ দিশত আগবাঢ়িছে এই তথ্য সদৰি কৰি দিল্লীৰ এটা সূত্ৰই জানিবলৈ দিয়া মতে কোনো কাৰণতে এন পি এছ বাতিল কৰিবলৈ ৰাজি নহয় কেন্দ্ৰীয় চৰকাৰ অৱশ্যে ইয়াৰ বিপৰীতে দেশৰ এন পি এছ কৰ্মচাৰীক আশ্বস্ত কৰাৰ প্ৰয়াসেৰে কিছু অন্য চিন্তা চৰ্চা কাৰ্যকৰী কৰাৰ দিশত আগবাঢ়িছে কেন্দ্ৰীয় চৰকাৰ সেইমৰ্মে সম্ভাৱনা আছে এন পি এছ নীতিৰ অচিৰেই সাল সলনি ঘটাব ইয়াক লৈ আনকি কেন্দ্ৰীয় চৰকাৰে বিত্ত সচিব টি ভি হোমনাথনৰ নেতৃত্বত এখন সমিতিও গঠন কৰিছে আনকি প্ৰতিবেদন দাখিলো কৰিছে ভাৰত চৰকাৰক সেইমৰ্মে পুৰণি পেঞ্চন আঁচনি বাতিল নকৰাকৈয়ে এন পি এছ নীতিত কিছু সাল সলনি কৰাৰ পৰামৰ্শ দিয়া হৈছে টি ভি হোমনাথন সমিতিৰ প্ৰতিবেদন অনুসৰি কৰ্মচাৰীৰ মূল দৰমহাৰ পঞ্চাছ শতাংশ ধন পেঞ্চন হিচাপে আগবঢ়োৱাৰ প্ৰস্তাৱ দিয়া হৈছে ইয়াৰ বাদেও সময়ে সময়ে বৃদ্ধি হোৱা মৰগীয়া বানচৰ ধনো অন্তৰ্ভুক্ত এই পেঞ্চনৰ সৈতে হ'ব তদুপৰি কৰ্মচাৰীৰ মৃত্যুৰ পাছত তেওঁৰ দিবলগীয়া পেঞ্চনৰ ষাঠি শতাংশলৈকে প্ৰস্তাৱ সমিতিয়ে বুলি জানিব পৰা গৈছে কেন্দ্ৰীয় চৰকাৰে সমগ্ৰ বিষয়টো চালি জাৰি চাই কৰ্মচাৰীৰ মৃত্যুৰ পাছত পৰিয়ালক পেঞ্চনৰ ষাঠি শতাংশলৈকে আগবঢ়োৱাৰ আৰু সময়ে সময়ে বঢ়া মৰকীয়া মানচ পঞ্চাছ শতাংশ পেঞ্চনৰ লগত অন্তৰ্ভুক্ত কৰাৰ সম্পৰ্কত কোনো সিদ্ধান্ত এতিয়ালৈকে লোৱা নাই এই কথা সদৰি কৰি এই কথা প্ৰকাশ কৰি একেটা সূত্ৰই প্ৰকাশ কৰা মতে কৰ্মচাৰীক প্ৰাপ্ত দৰমহাৰ পঞ্চাছ শতাংশ ধন পেঞ্চন হিচাপে আগবঢ়াবলৈ সোমনাথন সমিতি আগবঢ়োৱা প্ৰস্তাৱত কেন্দ্ৰীয় চৰকাৰে ইতিমধ্যে চিলমহল মাৰিছে আনকি অহা তেইছ জুলাইত বাজেট অধিৱেশনত এই সিদ্ধান্ত কাৰ্যকৰী কৰি এন পি এছ কৰ্মচাৰীক আশ্বস্ত কৰাৰ মানুহেৰে এই বৃহৎ সিদ্ধান্ত তো এইটো চাব পাৰিছে এইটো এটা বাতৰি কাকতত প্ৰকাশ পাইছিলে যিহেতু কৰ্মচাৰীসকলৰ এটাই দাবী যে অ' পি এছ ঘূৰাই আনিব লাগে কিন্তু চৰকাৰে হয়তো এনেকুৱা ভাবিব পাৰে গতিকে ইয়াৰ ভৱিষ্যত কি হয় এইটো সময়ত দেখা যাব তো এইখিনি আছিলে কৰ্মচাৰীসকলৰ কাৰণে বহুত গুৰুত্বপূৰ্ণ বাতৰি কিছুমান ত' ভিডিঅ'টো ভাল লাগিলে লাইক এটা কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব থেংক ইউ